নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছামছ অফ খেলপাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ বাবে ভাল খবৰ লৈছোঁ যে পুনৰ 886টা নতুন পদ মুকলি হৈছে আৰু তাৰ বাবে কোৱালিফিকেশ্যন দিছে এনি গ্ৰেজুৱেট হ'লে হ'ব। লগতে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব আৰু আবেদন অনলাইন যোগে কৰিব পাৰিব। কিহত পদ খালী হৈছে সকলো বিৱৰণ মই এই ভিডিঅ'টোত দি দিম, তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব আৰু ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰিব। আহক আমি কি বিভাগত পদ খালী হৈছে চাই লওঁ। আৰু UPSC চিভিল ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট ফৰ 886 পোষ্ট এপ্লাই অনলাইন, আৰু এইটো পদ খালী হৈছে UPSCত, আৰু তাৰ বাবে পদ খালী হৈছে আৰু সেই দুটা পদকেইটাৰ নাম হৈছে UPSC আৰু CSC 2020। আৰু ইয়াত টোটেল ভেকেঞ্চি আছে 886, মই আগতে কৈছোঁৱে। আৰু ইয়াত ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচত আছে 796টা পোষ্ট, আৰু লগতে ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচত আছে 90 পোষ্ট। আৰু ইয়াৰ ডেট অফ এডজাষ্টমেণ্ট দিছে এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 12/2/2020, এইটো ষ্টাৰ্ট হৈছে, আৰু লগতে লাষ্ট ডেট দিছে 3/3/2020। আৰু ইয়াৰ লাষ্ট ডেট পে'মেণ্ট দিছে 3/3/2020, আৰু প্ৰি এক্সাম ডেট দিছে 31/5/2020। আৰু ইয়াত কোৱালিফিকেশ্যন মই আপোনালোক কৈছোঁ যে কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট হ'লে হ'ব। আৰু বয়স দিছে বয়স 21-32 বছৰ বয়স ধৰি দিছে। আৰু এই পদকেইটাৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। আৰু ইয়াত এপ্লিকেশ্যন ফিজ দিছে OBCৰ কাৰণে 100 টকা, SC ST PHৰ কাৰণে এপ্লিকেশ্যন ফিজ নাই। আৰু ইয়াৰ এডজাষ্টমেণ্ট লিংকটো মই ডিচক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ভালদৰে চাই ল'ব পাৰিব। আৰু যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব।